আপুনি মই ভুল নে শুদ্ধ এই পৃথিৱীত দুজন মানুহেই জানে। তেওঁলোকৰ এজনক আপুনি খুব ভালকৈ চিনি পায়, সেইজন আপোনাৰ ভিতৰতে আছে, আপোনাৰ অন্তৰাত্মা। আৰু আনজন হৈছে পৰমাত্মা, যাক আপুনি দেখা নাই কিন্তু মৰ্মে মৰ্মে উপলব্ধি কৰিব পাৰে। এই কথাখিনি শুনি আপুনি নেতিবাচক চিন্তাক কেতিয়াও প্ৰাধান্য নিদিব। নেতিবাচক চিন্তাক যদি আপুনি প্ৰাধান্য দিয়ে, তেন্তে আপোনাৰ আত্মবিশ্বাস কমি আহিব। আপুনি সফল হ'ব পৰা নাই, আপুনি বিফল হৈছে, বা আপুনি কোনো এটা কামতেই মনোসংযোগ লগাব পৰা নাই, কিন্তু মনত ৰাখিব, সফলতা মাথো এজন অসফল মানুহৰ সংগ্ৰামৰ কাহিনী। আপুনি কাহিনী শুনিব পাৰে, আপোনাৰ বিৰুদ্ধে কোনোবাই কোৱা কথাৰ প্ৰত্যুত্তৰ নিদিয়াকৈ আপুনি শুনি যাব পাৰে, কাৰণ প্ৰত্যুত্তৰ নিদিলেও সময়ে তেওঁক উত্তৰে দিন দিবই। আপুনি নিজকে বশ কৰিব পাৰিব লাগিব, আৰু তেতিয়া আপোনাৰ বিজয়ক দেৱতায়ো ৰোধ কৰিব নোৱাৰে। সেই কাৰণেই হয়তো ভগৱান শ্ৰীকৃষ্ণই শ্ৰীমদ ভগৱদ গীতাৰ ষষ্ঠ অধ্যায়ৰ পাঁচ নম্বৰ শ্লোকত কৈছে, মানুহে নিজৰ দ্বাৰাই নিজৰ উদ্ধাৰ কৰা উচিত, নিজৰ আত্মাক অধোগতিত নিব নালাগে, কিয়নো জীৱাত্মা স্বয়ং নিজৰেই বন্ধু আৰু নিজৰেই শত্ৰু। যদি বুজি পাইছে, আপোনাক আকৌ এবাৰ কৈছো, আপোনাৰ অন্তৰাত্মাৰ আহ্বান আপুনি শুনিব লাগিব। এই জীৱনত আপোনাৰ যদি আটাইতকৈ পৰম বন্ধু কোনোবা আছে, তেনেহ'লে সেয়া হ'ল আপোনাৰ অন্তৰাত্মা। এই কাৰণটোৰ ব্যাখ্যা আছে একেই ষষ্ঠ অধ্যায়ৰ ছয় নম্বৰ শ্লোকত, যিয়ে আত্মাৰ দ্বাৰা মন আৰু ইন্দ্ৰিয়সমূহৰ সৈতে শৰীৰক জয় কৰিব পাৰিছে, তেওঁৰ কাৰণে আত্মাই পৰম বন্ধু, আৰু যাৰ মন আৰু ইন্দ্ৰিয়ৰ সৈতে শৰীৰ জিকা নাই, তেওঁৰ বাবে স্বয়ং শত্ৰু আত্মা। ৰোগেও মানুহক ইমান দুৰ্বল কৰিব নোৱাৰে, যিমান বেছি নেতিবাচক চিন্তাই আপোনাক অৱশ কৰি তুলিব পাৰে। গতিকে আত্মাক শত্ৰু কৰি নল'বলৈ নেতিবাচক চিন্তা মনলৈ নানিব। আপুনি আইনাৰ দৰে স্বচ্ছ হৈ থাকিব লাগিব, এটা সময়ত এটা কামেই কৰিব, নিজক সম্পূৰ্ণ কৰি তোলক আত্মাৰে। সুখৰ কাৰণে কাম কৰিলে আপুনি সুখ নাপায়, কিন্তু সুখী মনেৰে যদি আপুনি কাম কৰে, আপুনি সন্তুষ্টি 100% পাব। নিজৰ ভৱিষ্যতক লৈ উদ্বিগ্ন হ'ব পাৰে আপুনি, ভৱিষ্যতৰ বিষয়ে কাক সুধিব? চকু বন্ধ কৰি বিবেকক সোধক, অন্তৰাত্মাক সোধক, আপুনি ভৱিষ্যতত সুখী হ'বলৈ কিবা কৰিব পাৰিছে নে নাই। মানুহে আপোনাৰ বিষয়ে বহু কিবা কিবিয়ে ভাবিব পাৰে, চিন্তা নকৰিব, তেওঁলোকেও আপুনি তেওঁলোকক লৈ কি ভাবে সেয়ালৈ ব্যস্ত থাকিব। ভগৱান শ্ৰীকৃষ্ণই কৈছে, যদি মোৰ কোনো ভক্তই মৌন হৈ শুনি আছে, তেন্তে জানিব তেওঁৰ বিশ্বাসৰ উত্তৰ মই নিজে দিম। ভগৱান শ্ৰীকৃষ্ণই কোৱা আৰু এটা শ্লোকেৰে আপোনাক এই প্ৰশ্নৰ উত্তৰ দিবলৈ চেষ্টা কৰিম, কেনেকৈ ভগৱানে বিশ্বাসৰ উত্তৰ নিজে দিব। আপুনি যদি দুখত আছে, কোনোবাই দুখ দিছে, চিন্তা নকৰিব, পৰম কৰুণাময় ভগৱান আপোনাৰ লগত আছে। ভগৱান শ্ৰীকৃষ্ণই শ্ৰীমদ ভগৱদ গীতাৰ চতুৰ্থ অধ্যায়ৰ 11 নম্বৰ শ্লোকত কৈছে, ইয়ে যথা মং প্ৰপদন্তে তাংস্তথৈব ভেজমহম মম বৰ্তানুবৰ্তন্তে মনুষ্যাঃ পাৰ্থ হৰ্বশঃ। অৰ্থাৎ যিয়ে যেনেদৰে মোৰ প্ৰতি আত্মসমৰ্পণ কৰে, মই তেনেদৰেই তেওঁলোকক পুৰস্কৃত কৰোঁ, সিমানেই সহযোগ দিওঁ, সাধকৰ শ্ৰদ্ধাই কৃপা হৈ তেওঁ পায়। অহংকাৰ নকৰিব এই পৃথিৱীত, মনৰ পৰা অহংকাৰ যদি আপুনি নোহোৱা কৰিব খোজে, আনৰ ওচৰত সৰু হ'ব পাৰিব লাগিব। যিমান দূৰলৈকে আপুনি দেখা পাই আছে তালৈকে যাওক, তেতিয়া সেই স্থান পাব, আৰু তাৰ পৰাই আপুনি বাকীখিনি এনেও দেখা পাব। অৰ্থাৎ আপুনি আপোনাৰ ভৱিষ্যতটো যদি দেখা নাই, আপুনি বৰ্তমানত অগ্ৰগতি ল'বই লাগিব, অৰ্থাৎ বৰ্তমানত আপুনি গৈ থাকিব লাগিব। গতিশীল সময়ৰ মাজত আপুনি যি ভৱিষ্যতত চাব খোজে, সেয়াই দেখিব। সেইকাৰণেই আপোনাক কৈছোঁ, আমি এতিয়া যি, মানে বৰ্তমানত আপুনি যি হৈ আছে বা আমি যি হৈ আছোঁ, তাৰ বাবে আমি নিজেই দায়ী। আমি যি হ'ব বিচাৰোঁ, তাৰ শক্তি আপোনাৰ মোৰ মাজতে আছে। যেতিয়াই আপুনি নিজৰ পিছৰ পদক্ষেপৰ বিষয়ে আগতেই গম পাব, তেতিয়াই জীৱনলৈ পৰিৱৰ্তন আহিব। ওপৰত থকাজনৰ সৈতে যদি আপোনাৰ সম্পৰ্ক শক্তিশালী, তেন্তে তলত থকাসকলে আপোনাৰ একো ক্ষতি কৰিব নোৱাৰে। মনত ৰাখিব, মন আপোনাৰ অশান্ত হ'ব পাৰে, কিন্তু মন অশান্ত হ'লে নিয়ন্ত্ৰণ কৰা কঠিন, যদিও শান্ত হৈ থাকি মনক আপুনি বশ কৰিব পাৰে। কেতিয়াবা কাৰোবাৰ উপকাৰ কৰিও চাব, যেতিয়া আনৰ কিবা উপকাৰ কৰে, তেতিয়া নিজৰ কাৰণেও যে কিবা হ'বলৈ গৈ আছে, সেইটো নিশ্চিত ৰাখিব।
আমি পূৰ্বেও কৈছোঁ আপোনাক, হাতৰ ৰেখাৰ আগত আঙুলি এনেই নাথাকে। ভগৱানে ভাগ্যৰ পূৰ্বে পৰিশ্ৰম লিখি থৈছে। পৰিশ্ৰম আপুনি কৰিব লাগিব, কৰ্ম আপুনি কৰিব লাগিব। ভাল ব্যৱহাৰ আপুনি যিকোনো লোকক কৰিব লাগিব। ভাল ব্যৱহাৰৰ টকাৰে কোনো মূল্য নাই, মানে টকাৰ মূল্যৰে ব্যৱহাৰ জুখিব নোৱাৰে। কিন্তু ভাল ব্যৱহাৰেৰেই কোটি কোটি মানুহৰ হৃদয় জয় কৰিব পাৰি, হৃদয় ক্ৰয় কৰিব পাৰি। শ্ৰীমদ ভগৱদ গীতাৰ 17 নম্বৰ অধ্যায়ৰ 3 নম্বৰ শ্লোক, সত্যন ৰূপা সৰ্বস্য শ্ৰদ্ধা ভৱতি ভাৰত শ্ৰদ্ধাময়ুহম পুৰুষো য়ো য়শ্ৰদ্ধস্য সৈব স। অৰ্থাৎ যি মানুহ যেনেকুৱা তেনেকুৱাই তেওঁৰ মন। প্ৰতিজন মানুহৰ নিজৰ বিশ্বাস যেনে, মানুহজনো তেনেকুৱাই। অৰ্থাৎ প্ৰতিজন মানুহ তেওঁৰ মন বা চিত্ত অনুসৰি হয়। গতিকে যি পুৰুষ যিদৰে শ্ৰদ্ধাবান, তেওঁ স্বয়ং সেয়াই। ৰাতি যদি শান্তিৰে শুব বিচাৰে, দিনটো সততাৰে কাম কৰা প্ৰয়োজন। আৰু নিজৰ দুৰ্বলতা আপুনি নিজেই নোহোৱা কৰিব, আনে মাত্ৰ তাৰ লাভ ল'ব। সেইকাৰণেই কৈছোঁ, প্ৰতিজন মানুহৰ নিজস্ব যি ধাৰণা, নিজস্ব যি বিশ্বাস, সেইমতেই মানুহজন গঢ় লৈ উঠে। সময়ৰ ওচৰত ইমান সময় নাই যে আপোনাক সময় দি থাকিব। যি সলাব পাৰি সেয়া আপুনি সলাব লাগিব, আৰু যি সলাব নোৱাৰি তাক অকপতে স্বীকাৰ কৰিব লাগিব, গ্ৰহণ কৰিব লাগিব। স্বীকাৰ কৰিব নোৱাৰাটোৰ পৰা দূৰলৈ গুচি যাব লাগিব। নিজক সুখী ৰখাটো আপোনাৰ এই কৰ্তব্য। আমি সম্পৰ্কৰ বাবে সময় উলিয়াব নোৱাৰিলে সময়ে আমাৰ পৰা সম্পৰ্কবোৰ লৈ যায়। কোনোবাই আপোনাক বেয়া ব্যৱহাৰ কৰিব পাৰে, কৰিব দিয়ক, কাৰণ আপোনাৰ সমকক্ষ নোহোৱা বাবে আপোনাৰ বেয়া চিন্তা কৰে, আপোনাৰ বিষয়ে ভুল ভুল কথা আলোচনা কৰি ফুৰে। আপুনি কাকো খং নকৰিব, আপুনি কোনো বস্তুৰ প্ৰতি লোভ মোহ নকৰিব। কিন্তু তথাপিও আপুনি ভাবে কাম ক্ৰোধ লোভ মোহ সম্বৰণ কৰাটো ইমান সহজ কথা নহয়। কিন্তু খং নকৰাকৈ থাকিব পৰাটো এটা কলা। ভগৱান শ্ৰীকৃষ্ণই শ্ৰীমদ ভগৱদ গীতাৰ 16 নম্বৰ অধ্যায়ৰ 21 নম্বৰ শ্লোকত আৰু কৈছে, খং হৈছে নৰকৰ দুৱাৰ। ত্ৰিবিধম নৰকচেদম দ্বাৰম নাখনমাত্মনাহা কামহ ক্ৰোধস্ততা লোভস্তস্মাদেতত্তয়ম তজ্জেত। অৰ্থাৎ কাম ক্ৰোধ আৰু লোভ, এই তিনিটা হ'ল নৰকৰ মূল দুৱাৰ। এইবোৰেই হৈছে আত্মাক নাশ কৰোতা আৰু পুৰুষক অধোগতিলৈ লৈ যাওঁতা। সেয়ে মনুষ্যই কাম ক্ৰোধ লোভ মোহ ত্যাগ কৰিব লাগে। কোনো ফলৰ আশা নকৰি সেৱা কৰিব লাগে, কাৰণ প্ৰকৃত সেৱাৰ মূল্য কেৱল ভগৱানে দিব। সপোন আপুনি দেখিব লাগিব, সপোন যিমানেই ডাঙৰ হ'ব সিমানেই। চন্দ্ৰটো নাপালেও আকাশলৈ হ'লেওতো আপুনি উৰা মাৰিব পাৰিব। ভগৱানৰ বিচাৰত সন্দেহ নাৰাখিব, কাৰণ ভুল কৰিলে শাস্তি আপুনি পাব, আৰু যদি আপুনি শুদ্ধ তেন্তে প্ৰমাণ কৰাৰ কোনো প্ৰয়োজন নাই, সময়ে নিজেই তাৰ সাক্ষী দিব। আপুনি মই আমি কোনো বলৱান নহয়, আচলতে আমাৰ পিছফালে থকাজনহে বেছি শক্তিশালী। জীৱনত কেতিয়াও এনে লোকৰ ওচৰত নাচাপিব যিয়ে আপোনাক কোনো গুৰুত্ব নিদিয়ে। বিশ্বাসৰ ওপৰতো বিশ্বাস কেতিয়াবা নোহোৱা হৈ পৰে, যেতিয়া সবাতোকৈ বেছি বিশ্বাস কৰাজনে বিশ্বাস ভাঙি দিয়ে। আপোনাৰ কাষত থাকে যিজন, তেওঁক গুৰুত্ব দিয়ক। যি আপোনাৰ কাষলৈ আহিব নিবিচাৰে তেনেলোকৰ কথা নাভাবিব। আপোনাক বেয়া পোৱা লোকজনৰ প্ৰতিও কিন্তু আপুনি হীন মনোভাৱ নাৰাখিব। ভগৱান শ্ৰীকৃষ্ণই 5ম অধ্যায়ত কৈছে, বিদ্যা বিনয় সম্পন্নে ব্ৰাহ্মণে গভীহস্তিনী শুনি চৈব স্বপকায় স্বপণ্ডিতাহ সম দৰ্শিনহ। অৰ্থাৎ জ্ঞানবান পণ্ডিতসকলে বিদ্যা বিনয় সম্পন্ন ব্ৰাহ্মণ, গৰু, কুকুৰ, হস্তি আৰু চণ্ডাল সকলোৰে প্ৰতি সমান মৰম ৰাখে, কাৰোৰে প্ৰতি হীনভাৱ নাৰাখে। গতিকে হীনভাৱ কাৰো প্ৰতি নাৰাখিব। আজি আপোনাক এই কথাখিনি এইকাৰণেই কৈছোঁ, শ্ৰীমদ ভাগৱতম বা ভাগৱত পুৰাণৰ 11 স্কন্ধৰ 19 নম্বৰ অধ্যায়ত উদ্ধৱে ভগৱান শ্ৰীকৃষ্ণক সুধিছিল, সঁচা বন্ধু কোন? ভগৱান শ্ৰীকৃষ্ণই কৈছিল, ময়ে জগতৰ সকলোৰে প্ৰকৃত বন্ধু, এই বিশ্ব ব্ৰহ্মাণ্ডৰ আধ্যাত্মিক গুৰু হিচাপে। আকৌ উদ্ধৱক ভগৱান শ্ৰীকৃষ্ণই কৈছিল, হে মোৰ পৰম বন্ধু উদ্ধৱ, এই জগতত যিয়ে ভাল গুণ বা দক্ষতা অৰ্জন কৰিছে সেই পুৰুষেই ধনী, আৰু যিসকল এই জীৱনত অসন্তুষ্ট অসুখী সেই পুৰুষেই দুখীয়া। গতিকে নিজৰ কথা ভাবক, আপুনি কিয় দুখীয়া, আপুনি কেনেকৈ ধনী হ'ব, সেই মহামন্ত্ৰ ভগৱান শ্ৰীকৃষ্ণই উদ্ধৱক কৈছিল, যেতিয়া উদ্ধৱে সুধিছিল, এই পৃথিৱীত সঁচা বন্ধু কোন? আপুনি এই পৃথিৱীত ভাল গুণ বা দক্ষতা অৰ্জন কৰিব লাগিব, আৰু তেতিয়াহে আপুনি ধনী হৈ পৰিব। ওম কৃষ্ণায় বাসুদেৱায় নমঃ।